Hello everyone, welcome to Friendly Classes. তো আজি আমি আলোচনা কৰিম হৰপ্পা সভ্যতাৰ বিষয়ে অৰ্থাৎ হৰপ্পা সভ্যতাৰ ওপৰত বা হিন্দু সভ্যতাৰ ওপৰত আমি 5টা কোৱেশ্চন লৈ আহিছো আৰু আশা কৰো এই 5টা কোৱেশ্চনৰ আপোনালোকে উত্তৰ দিবলৈ চেষ্টা কৰিব। তো ইয়াৰে প্ৰথমটো কোৱেশ্চনত কি দিয়া আছে Harappan civilization was discovered in the year অর্থাৎ হৰপ্পা সভ্যতাখন কেতিয়া আবিষ্কাৰ কৰা হৈছিল অপচনত দিয়া আছে 1901 1921 1935 1942 আপোনালোকে কমেন্ট কৰি জনাব চেষ্টা কৰিব তো ইয়াৰে শুদ্ধ উত্তৰটো কি হৈছে 1921 অৰ্থাৎ হৰপ্পা সভ্যতাখন 1921 চনত আবিষ্কাৰ কৰিছিল আৰু কোনজন ব্যক্তিয়ে কৰিছিল দয়াৰাম সাহনী আবিষ্কাৰ কৰিছিল তাৰ পিছৰ কোৱেশ্চনটো কি দিয়া আছে দি লোকেল নেম অফ মহেঞ্জোদাৰো অৰ্থাৎ মহেঞ্জোদাৰোক লোকেল নেম বা আন এটা কি নামেৰে জনাজাত অপচনত দিয়া আছে মাউণ্ট অফ দ্য লিভিং মাউণ্ট অফ দ্য গ্ৰেট মাউণ্ট অফ দ্য ডেড মাউণ্ট অফ দ্য সাৰ্ভাইভাৰ তো আমি সকলোৱে জানো মহেঞ্জোদাৰোক এখন মৃতকৰ চহৰ বুলিও জনা যায় আৰু সেই কাৰণে ইয়াতে মাউণ্ট অফ ডেড হ'ব কি শুদ্ধ উত্তৰ যত নেকি বহুত কবৰস্থানত মানে মানুহবিলাকক পুতি থোৱা হৈছিল এই কাৰণে মাউণ্ট অফ ডেড তাৰ পিছত কোৱেশ্চনটো কি দিয়া আছে 3 নম্বৰ কোৱেশ্চনটোত কি দিয়া আছে দি Indus Valley Civilization specialized in অৰ্থাৎ হিন্দু সভ্যতাখন কিহৰ বাবে বিশেষভাৱে জনাজাত আছিল তো ইয়াতে অপচন কি দিয়া আছে প্ৰপাৰ টাউন প্লেনিং ক্ৰাফটমেনশিপ আৰ্কিটেকচাৰ অল অফ দিস তো ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে দিবলৈ চেষ্টা কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কি প্ৰপাৰ টাউন প্লেনিং অৰ্থাৎ আমাৰ যিখন হিন্দু সভ্যতা আছে তাৰ টাউনখন প্ৰপাৰ তেতিয়াৰ দিনতে পৰা ইটাৰে প্ৰপাৰভাৱে উপযুক্তভাৱে নিৰ্মিত কৰা আছিল উপযুক্ত নলা নৰ্দমা আছিল তাৰ পিছত গা ধোৱা পুখুৰী আছিল এটা গা ধোৱা পুখুৰীটোৰ নাম কি আৰু ক'ত আছে সেইটো আপোনালোকে জনাবলৈ চেষ্টা কৰিব কমেন্টত তাৰ পিছৰটো কোৱেশ্চন কি দিয়া আছে The earliest city discovered in Indus Valley Civilization অৰ্থাৎ Indus Valley Civilizationত আবিষ্কাৰ হোৱা প্ৰথমখন ঠাইৰ নাম কি অপচনত আমি পাইছো কি ইয়াতে হৰপ্পা ৰংপুৰ মহেঞ্জোদাৰো সিন্ধ তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হৰপ্পা অৰ্থাৎ হৰপ্পাই হৈছে ইণ্ডাছ চিভিলাইজেশ্যনৰ প্ৰথমখন ঠাই যিখন নেকি আবিষ্কাৰ হৈছে আৰু কিমান চনত ওপৰত আমি পাইছো 1921 চনত আবিষ্কাৰ হৈছিল তাৰ পিছৰ কোৱেশ্চনটো কি দিয়া আছে ইয়াতে কৈছে 5 নম্বৰত an advanced water management system of Harappan times has been unearthed at অৰ্থাৎ হৰপ্পান সভ্যতাত আৰু সেই সময়ত এটা ঠাইত নেকি ওয়াটাৰ মেনেজমেন্ট সিস্টেম আছিল যত নেকি পানী সংগ্ৰহ কৰি ৰখা হৈছিল বা যাক আমি ইংৰাজীত ক'লে ওয়াটাৰ ৰিজাৰ্ভৰ বুলি কওঁ এটা ডাঙৰ ঠাই যত নেকি পানী সংগ্ৰহ কৰি ৰখা হৈছিল ইয়াতে অপচনত কি দিয়া আছে ধলাভিৰা কালিবংগম লোথাল আলমগীৰপুৰ তো ইয়াৰ শুদ্ধ উত্তৰটো কি আমি জানো যে ধলাভিৰাত এটা ওয়াটাৰ ৰিজাৰ্ভৰ সিস্টেম আছিল যত নেকি পানী সংগ্ৰহ কৰি ৰখা হৈছিল তো আশা কৰো আজিৰ এই 5টা কোৱেশ্চন চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় তেনেহলে মোৰ চেনেলটো লাইক কমেন্ট শেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো থ্যাংক ইউ